এটা ব্রেকিং নিউজ, নলবাৰীত প্ৰশাসনৰ উচ্ছেদ অভিযান, আৰু এবাৰ প্ৰশাসনে ভাগিলে এটা পৰিয়ালৰ বাসগৃহ, আৰু তাৰ পাছতে পৰিয়ালটোৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ। এই খবৰটো জনাইছো টাইম ইটৰ দৰ্শকসকলক। নলবাৰীত প্ৰশাসনে ভাগি দিলে এটা গৃহ, আৰু এবাৰ প্ৰশাসনৰ পুনৰ উচ্ছেদ চলিছে নলবাৰীত। নলবাৰীত এটা পৰিয়ালৰ বাসগৃহ উচ্ছেদ কৰিছে প্ৰশাসনে, আৰু নলবাৰী চহৰত এটা পৰিয়ালৰ আৰ্তনাদ দেখিবলৈ পোৱা গৈছে। আদালতৰ নিৰ্দেশৰ পাছতে উচ্ছেদ কৰিছে পৰিয়ালটোক, আৰু নলবাৰী প্ৰশাসনে উচ্ছেদ কৰিছে পৰিয়ালটোক, আৰু চকবজাৰৰ পৰিয়ালটোক উচ্ছেদ কৰিছে প্ৰশাসনে। এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইম ইটৰ দৰ্শকসকলক, আৰু জে চি বিৰে ভাগি দিয়া হয় গৃহটো। নলবাৰী প্ৰশাসনৰ উচ্ছেদ অভিযান দেখিবলৈ পোৱা গৈছে, আৰু চকবজাৰত এটা পৰিয়ালৰ বাসগৃহ ভাগি দিছে প্ৰশাসনে, আৰু জে চি বি লগাই ভাগি দিছে বাসগৃহ, আৰু ইয়াৰ পাছতে আৰ্তনাদ দেখিবলৈ পোৱা গৈছে পৰিয়ালটোৰ মাজত, আৰু ঘৰৰ পৰা উলিয়াই দিয়া হয় সমস্ত আচবাব। আৰু জে চি বিৰে ভাগি দিয়া হয় পৰিয়ালটোৰ বাসগৃহ, আৰু সমস্ত আচবাব উলিয়াই দিয়া হয় গৃহটোৰ পৰা। আৰু নলবাৰীত পুনৰবাৰ প্ৰশাসনৰ উচ্ছেদ অভিযান চলিছে। এনেদৰে দৃশ্যাংক দেখুৱাই আছোঁ, প্ৰশাসনে ঘৰটো খালী কৰিছে, আচবাব পত্ৰ বাহিৰলৈ ওলাই দিছে, আৰু তাৰ পাছতেই জে চি বিৰে ভাগি দিছে এই বাসগৃহটো। আৰু এই পৰিস্থিতিৰ মাজতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পৰিয়ালটোৰ মাজত। পৰিয়ালটোৰ আৰ্তনাদ দেখিবলৈ পোৱা গৈছে, ক'ত যাব কি কৰিব তাক লৈ চিন্তিত হৈ পৰিছে পৰিয়ালটো। প্ৰশাসনে এনেদৰে উচ্ছেদ অভিযান চলাইছে, জে চি বিৰে ভাগি দিয়া হৈছে। নলবাৰী চক বজাৰৰ দৃশ্যাংক আমি দেখুৱাই আছোঁ। ৰাতি চলি আছে মোৰ।